বঙহৰ সৈতে যুঁজিব নে এৰি যাব যুদ্ধক্ষেত্ৰ? বিহালীৰ যুদ্ধক্ষেত্ৰ এৰিব নেকি পল্লৱ লোচন দাসে? ASTCৰ অধ্যক্ষ পদ গ্ৰহণ কৰি যুদ্ধক্ষেত্ৰ এৰাৰ দিলে নেকি ইংগিত? বিহালী বা শোণিতপুৰৰ বৰ্তমানৰ ৰাজনীতিৰ কথা ক'লেই প্ৰথমেই মনলৈ আহে শোণিতপুৰৰ সাংসদ ৰঞ্জিত দত্ত, মন্ত্ৰী অশোক সিংহল আৰু তেজপুৰৰ প্ৰাক্তন সাংসদ পল্লৱ লোচন দাসৰ মাজত চলি থকা সংঘাতৰ কথাই। এই সংঘাতৰ বাবেই বিহালীৰ উপ নিৰ্বাচনৰ প্ৰাৰ্থিত্ব পল্লৱ লোচনে পোৱাটো প্ৰায় নিশ্চিত হৈ থকাৰ পাছতো সন্দিহান বাজপেয়ী ভৱনে সলাব পৰা নাই সিদ্ধান্ত। সন্দিহান হোৱাৰ মূলতেই উপ নিৰ্বাচনত পল্লৱ লোচন দাসে প্ৰাৰ্থিত্ব পালে ৰঞ্জিত দত্তই চিপৰাং মৰাৰ আশংকা, আৰু এই আশংকাৰ লগতেই ৰঞ্জিত দত্তৰ সমান্তৰালকৈ শোণিতপুৰত পল্লৱ লোচন দাসৰ আনগৰাকী শত্ৰু অশোক সিংহলৰ পৰাও চিপৰাং ৰাজনীতিৰ আশংকাই ত্ৰস্তমান কৰি ৰাখিছে বাজপেয়ী ভৱনক। এনে পৰিৱেশত বাজপেয়ী ভৱনৰ লগতে পল্লৱ লোচন দাসেও ল'ব বিচৰা নাই ৰিস্ক। এই সময়খিনি যুঁজ পাকৰৰ মাজত কম সময়ৰ বাবে দিছপুৰলৈ অহাতকৈ সময়লৈ অপেক্ষা কৰিব বিচাৰিছে পল্লৱ লোচন দাসে। যদিহে পল্লৱ লোচন দাস নহয় বিহালীৰ প্ৰাৰ্থী হ'ব পাৰে দিগন্ত ঘাটোৱাৰ অথবা জয়ন্ত বৰা, তেনেহ'লে পল্লৱ লোচন দাসৰ কি হ'ব? ইতিমধ্যে মিছন ৰঞ্জন দাস ৰাজ্যসভালৈ নিৰ্বাচিত হোৱাত ASTCৰ অধ্যক্ষ হিচাপে স্থলাভিষিক্ত হৈছে পল্লৱ। পল্লৱ লোচন দাসক এই নিযুক্তি দিয়াৰ লগতে চৰ্চা চলিছে পল্লৱ লোচন মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিব হ'ব বুলিও। বিহালীত বঙহৰে যুঁজি থকাতকৈ এগৰাকী বুদ্ধিমান ৰাজনীতিক হিচাপে হয়তো এনে কেতবোৰ কথাৰ উমান পায়েই ৰঞ্জিত দত্তৰে থকা সংঘাতক লৈ পল্লৱ লোচন দাসে দিছে কৌশলী মন্তব্য। বিহালীত কিছু সংঘাতৰ কথা কৈ থকা যায় যে ৰঞ্জিত দত্তৰ সৈতে পল্লৱ লোচন দাসৰ সংঘাত আছে, কিভাৱে আছেনে আপুনি ব্যক্তিগতভাৱে কিভাৱে বাহিৰৰ পৰা? আমাৰ সংঘাত কিয় থাকিব? সংঘাত থকাৰতো কোনো প্ৰশ্ন নাই। সেইকাৰণে আমি যিহেতু ৰাজনৈতিক দল এটাত আছোঁ, আমাৰ নেতৃত্বই সিদ্ধান্ত লয় দায়িত্বসমূহ। সেইকাৰণে নেতৃত্বই যি সিদ্ধান্ত ল'ব সেইটো পালন কৰিম। ব্যক্তিগতভাৱে কাৰোবাক ভাল পোৱা বেয়া পোৱাৰ কথা নাই, কাৰণ আমি জনস্বাৰ্থৰ ক্ষেত্ৰত বা দলটোৰ স্বাৰ্থত দলে কিছুমান সিদ্ধান্ত লয়। আমাৰ কাৰ্যকৰ্তাজনৰ দায়িত্ব হৈছে আমি সেই সিদ্ধান্ত পালন কৰা, দলক সহায় কৰা, নেতৃত্বক সহায় কৰা। আৰু অন্ততঃ মই সেইটো কথা বিশ্বাস কৰোঁ। মই নেতৃত্বক, দলক মই কেতিয়াও ক্ষতি হোৱা কাম কেতিয়াও মই ব্যক্তিগতভাৱে নকৰোঁ। আৰু দলত মই দেখিছোঁ প্ৰত্যেকজনে জ্যেষ্ঠজনে সদায় কনিষ্ঠৰ দৰে মৰম কৰিছে, আৰু কনিষ্ঠকেইগৰাকীয়ে জ্যেষ্ঠৰ দৰে বা ভাতৃৰ দৰে মৰম কৰিছে। ভিডিঅ' জাৰ্নেলিষ্ট পংকজ বৰাৰ সৈতে ৰাজু বৰুৱাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।